কিন্তু এইখিনিতে দুটামান কথা আমি ক'ব লাগিব যে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ আগতে কেইবাটাও ভাষাই ইয়াৰ আগতে মৰ্যাদা লাভ কৰিছিলে। তাৰ ভিতৰত আছিলে সংস্কৃত, তেলেগু, কানাড়া, মালায়ালম, ওড়িয়া আৰু উৰিয়া ভাষা। গতিকে এই পাঁচটা ভাষাই সেই সময়তে তেওঁলোকেও স্বীকৃতি লাভ কৰিছিলে। ইয়াৰ পিছত অসমীয়া, বেংগলী, পালি, প্ৰাকৃত আৰু মাৰাঠী ভাষাই ধ্ৰুপদী ভাষাৰ সন্মান লাভ কৰিছে। আমি আটাইকেইটা ভাষালৈ অভিনন্দন জ্ঞাপন কৰিছোঁ যিসকলে এই স্বীকৃতি লাভ কৰিছে। কিন্তু এতিয়া কথা হ'ল যে অসমত অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ পিছত আমি আহ্বান কৰিম যে আমাৰ প্ৰতিখন বিশ্ববিদ্যালয়ত অসমীয়া ভাষাৰ চৰ্চাটো বাধ্যতামূলক হওক। আজি আমাৰ প্ৰতিখন স্কুলত অসমীয়া ভাষাৰ চৰ্চাটো বাধ্যতামূলক কৰক চৰকাৰে। আনহাতে ইংৰাজী মাধ্যমৰ যিবোৰ স্কুল আছে এই স্কুলসমূহতো এই ভাষাটো যাতে বাধ্যতামূলক হয়, এই কথা আম আদমি পাৰ্টীয়ে আমি আহ্বান জনাওঁ। আমাৰ শ্ৰদ্ধাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি এটা কথাই অনুৰোধ কৰিব বিচাৰোঁ যে ভাষাটোক স্বীকৃতি দিয়াৰ ফলত আজি অসমীয়া জাতিয়ে যেনেদৰে আনন্দ প্ৰকাশ কৰিছে, ঠিক তেনেদৰে যেতিয়া আমাৰ অসমীয়া ভাষাটো বৰাক, ব্ৰহ্মপুত্ৰ, মিৰি সকলোকে যাতে সমানে প্ৰচলিত হয় আৰু সমানে যাতে বাধ্যতামূলক হয়, সেই কামটো যদি তেখেতে কৰিব পাৰে তেনেহ'লে আটাইতকৈ সুখী হয়তো অসমীয়া জাতিয়ে হ'ব। গতিকে ইয়াৰ আগতে আমাৰ কিছু কিছু ক্ষেত্ৰত আমাৰ দুটামান কথা ক'বলগীয়া আছে যে বৰ্তমান অসমীয়া ভাষাৰ স্কুলসমূহ লাহে লাহে বন্ধ হোৱা আমি দেখিবলৈ পাইছোঁ। যোৱা দু মাহত 1670খন স্কুল আমি চকুৰ সন্মুখতে বন্ধ হোৱা দেখিলোঁ। যিবোৰ স্কুল প্ৰাথমিক বিদ্যালয়, এই বিদ্যালয়সমূহত অসমীয়া ভাষাৰ প্ৰচলন আছে আৰু অসমীয়া মাধ্যমৰ স্কুল, আৰু ইয়াৰ আগতেও 22খন স্কুলত এমালগামেশ্যন কৰা হৈছিলে, মাৰ্জ কৰা হৈছিলে। একত্ৰীকৰণৰ যোগেৰে স্কুলসমূহক মাৰ্জ কৰি পেলাই তেওঁলোকে এটা ছিষ্টেমত আনিছিল। আজি আমি বিচাৰোঁ যে এইসমূহ স্কুলতো ভাষাটো যাতে খুব সুন্দৰকৈ তাত চৰ্চা হয় আৰু অসমীয়া ভাষাৰ যাতে শুদ্ধ উচ্চাৰণ হয়, তাৰ ওপৰত যাতে তেওঁলোকে এনেকুৱা ধৰণৰ কিছু ছেমিনাৰৰ ব্যৱস্থা কৰে অসম চৰকাৰৰ ফালৰ পৰা, সেই কথাও আমি আহ্বান জনাম। গতিকে দেশে বিদেশে যিহেতু চৰ্চা লাভ কৰিব, আজি এবছৰ ডেৰ বছৰ আগত আমাৰ প্ৰাথমিক পৰ্যায়ৰ পৰা বিজ্ঞান আৰু গণিত বিষয়টো ইংৰাজী ভাষাত ক'ব লাগে বুলি এক নিৰ্দেশনা জাৰি কৰিছিলে অসম চৰকাৰে। এতিয়া আমি আমাৰ মুখ্যমন্ত্ৰী মহোদয় আহ্বান জনাম যাতে আমাৰ শিশুসকলে প্ৰাথমিক বিদ্যালয় পৰ্যায়ৰ পৰাই অসমীয়া ভাষাটো মূল ভাষা হিচাপে লৈ, মূল কথা হিচাপে লৈ যাতে আগবাঢ়িব পাৰে। ইংৰাজী ভাষা থাকিব, ইংৰাজী সংযোগী ভাষা, পৃথিৱীৰ সকলো জাতি ইংৰাজী ভাষা নকয় যদিও আমি বৰ্তমান চলিব পাৰে, ইংৰাজী আমাৰ প্ৰয়োজন আছে, কিন্তু অসমীয়া ভাষা যিহেতু এতিয়া ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিলে, গতিকে সকলো পৰ্যায়তে যাতে অসমীয়া ভাষাই প্ৰাধান্য লাভ কৰে তাৰ কাৰণে আমি অসম চৰকাৰে আহ্বান জনাম। লগতে আৰু এটা কথা ক'বলৈ বিচাৰিছো যে অসমীয়া ভাষাৰ যি লিপি, লিপিয়ে যাতে স্বীকৃতি লাভ কৰে তাৰ কাৰণে আমি অসম চৰকাৰক অনুৰোধ জনাম, অসম চৰকাৰলৈ আমি আহ্বান জনাম আম আদমি পাৰ্টীয়ে এই অতি সোনকালে যাতে এই ধ্ৰুপদী ভাষাৰে যেনেদৰে স্বীকৃত হ'ল তেনেদৰে যাতে অসমীয়া লিপিটো স্বীকৃত হয় আৰু আমি যাতে আমাৰ স্বকীয়তা বজাই ৰাখিব পাৰোঁ। আজি আমি সকলো সামৰি সমগ্ৰ জাতি জনগোষ্ঠী সামৰি অসমত বিভিন্ন ভাষা ভাষীৰে পৰিপূৰ্ণ এখন বিচিত্ৰ ৰাজ্য। এই ৰাজ্যখনত বিভিন্ন ধৰণৰ জনজাতীয় লোকসকলে বাস কৰে, জনজাতীয় লোকসকলৰ নিজস্ব তেওঁলোকৰ শৈলী আছে, ভাষা শৈলী তেওঁলোকে প্ৰয়োগ কৰে। কিন্তু আমি যিহেতু এটা বৃহত্তৰ অসমীয়া জাতি, আমি নিজকে বৃহত্তৰ অসমীয়া জাতি বুলি পৰিচয় দি আহিছো, তেনে ক্ষেত্ৰত আমি আমাৰ ভাষাটোক মূলত গুৰুত্ব দি বিভিন্ন ধৰণে আমি আমাৰ ভাষাটোক আগবঢ়াই লৈ যাব পাৰোঁ। গতিকে আজি এই বিষয়টো লৈ আমি আমাৰ সকলোৱে এখন আহ্বান কৰিছিলোঁ আৰু আমি আশা কৰোঁ যে আম আদমি পাৰ্টীয়ে যি আহ্বান জনাইছোঁ এই জনোৱা কথাত আমাৰ চৰকাৰ মহোদয়ে নিশ্চয় গুৰুত্ব দিব, আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় এই কথাত গুৰুত্ব দিব, কাৰণ তেখেতে জাতি মাতি খেতিৰ কথা চিন্তা কৰে বুলি সদায় তেওঁ প্ৰতিটো তেওঁৰ ভাষণত আমি শুনিবলৈ পাওঁ। গতিকে ভাষাৰ ক্ষেত্ৰত, জাতিৰ ক্ষেত্ৰত আৰু সকলো ক্ষেত্ৰতে যাতে অসমীয়া ভাষাই প্ৰাধান্য পায় তাৰ কাৰণে আমি আমাৰ ফালৰ পৰা আহ্বান জনাইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।